বন্ধুসকল, এই পৃথিৱীত 3000 প্ৰজাতিৰ সাপ আছে, কিন্তু তাৰে 750টাহে বিষাক্ত হয় আৰু 250টা এনেকুৱা সাপ আছে যাৰ বিষে মানুহক মাৰিব পাৰে। কিন্তু মানুহে সাপ দেখাৰ লগে লগে মাৰি পেলাব বিচাৰে। আচলতে আমি সাপলৈ যিমান ভয় কৰোঁ, সাপে তাতোতকৈ বেছি মানুহলৈ ভয় কৰে। সাপে নিজৰ ৰক্ষাতে কাৰোবাক কামোৰে। পৃথিৱীত থকা সকলোতকৈ দীঘল বিষাক্ত সাপটো হ'ল কিং কোব্ৰা। ই এবাৰতে ইমান বিষ এৰি দিব পাৰে যাৰ ফলত এটা হাতীৰো মৃত্যু হ'ব পাৰে। আৰু লগতে কিং কোব্ৰাই চৰাই নিচিনা বাহ সাজি তাত নিজৰ কণী পাৰে আৰু কণীৰ পৰা পোৱালি নোনোৱালৈকে ৰক্ষণাবেক্ষণো প্ৰদান কৰে। পৃথিৱীৰ সকলোতকৈ ওজন থকা সাপটো হৈছে এণ্ডাকোণ্ডা। ইয়াৰ ওজন 270লৈকে বাঢ়ি যায়। আৰু পৃথিৱীৰ সকলোতকৈ বিষাক্ত সাপটো হৈছে ইংলেণ্ডৰ টাইপেন। যদি এই সাপটোৱে কাৰোবাক কামোৰে, তেন্তে তাৰ মৃত্যু 30 বা 35 মিনিটৰ ভিতৰত হৈ যায় যদি তাক কোনো ধৰণৰ ট্ৰিটমেণ্ট দিয়া নহয়। সাপৰ মাথা কাটি দিয়াৰ পিছতো প্ৰায় 1 ঘণ্টালৈকে জীয়াই থাকে আৰু আপোনালোকক কামুৰি বিষ আপোনাৰ লোকৰ শৰীৰত এৰি দিব পাৰে। সাধাৰণতে পৃথিৱীৰ সকলো সাপে এবাৰ কামুৰি পলাই যায়, কিন্তু আফ্ৰিকাত পোৱা ব্লেক মাম্বা সাপে একেবাৰতে 12 বাৰকৈ কামুৰিব পাৰে। ডেথ হেডৰ সাপে আটাইতকৈ ফাষ্ট আক্ৰমণ কৰিব পাৰে। ই ছেকেণ্ডৰ 15 ভাগতে কামুৰি আকৌ আক্ৰমণ কৰিবলৈ সাজু হ'ব পাৰে। এই আক্ৰমণ ইমানেই ফাষ্ট, আমি চকু টিপোৱাৰ লগতে ই আমাক কামুৰি আকৌ আক্ৰমণ কৰিবলৈ সাজু হ'ব পাৰে। সাপৰ 5টা প্ৰজাতি এনেকুৱা আছে যি বতাহত উৰিব পাৰে। আচলতে এই সাপবিলাকে গছৰ পৰা জঁপিয়াই দি 30 মিটাৰলৈকে উৰি যাব পাৰে। সাপে নিজৰ মুখখন 10 গুণলৈকে খুলিব পাৰে আৰু নিজৰ ইচ্ছামতে বমি কৰি খোৱা বস্তুবোৰ উলিয়াই দিব পাৰে। পৃথিৱী প্ৰতি বছৰে 40,000 মানুহ মৃত্যু সাপৰ কামোৰৰ ফলত হয়। তাৰে 20% মানুহ ভাৰতৰে। কিছুমান সাপৰ বিষৰ পৰা কেঞ্চাৰৰ ৰোগৰ মেডিচিন বনোৱা হয়। আৰু লগতে সাপে যদি কেতিয়াবা নিজকো কামোৰে, তেন্তেহ'লে তাৰ মৃত্যু হ'ব পাৰে। পৃথিৱীৰ সকলো জীৱ জন্তু আমাৰ ইক'চিষ্টেমৰ কাৰণে বহুত দৰকাৰ। সাপৰ তাৰে ভিতৰত সাপো অন্যতম। চ' বন্ধুসকল, যদি এই ভিডিঅ'টো চাই ভাল লাগিল, তেন্তে লাইক, শ্বেয়াৰ আৰু কমেণ্টৰ লগতে চেনেলটোতে ছাবস্ক্ৰাইব কৰে। ধন্যবাদ।